আপোনাৰ যদি পিত্তৰোগৰ বাবে পেটৰ বিষ হয় তেনেহ'লে আপুনি আমলখি আৰু শিলিখাৰ গুড়া 2 চামুচ সমান পৰিমাণৰ মৌ আৰু 12 চামুচ পানী মিহলি কৰি দিনে 2 বাৰকৈ 1 মাহ পৰ্যন্ত খাব লাগে। তাৰ ফলত আপোনাৰ পিত্তৰোগৰ ফলত হোৱা পেটৰ বিষ নিৰাময় হয়। এই বিষত কেঁচা হালধিৰ ৰস যদি আপুনি 2 চামুচ এডোখৰ গুড়ৰ সৈতে মিহলি কৰি আপুনি খায় তেনেহ'লেও ইয়াৰ পৰা মুক্তি লাভ কৰিব পাৰে। ঠিক সেইদৰে কোমলীয়া অমিতা বাকলিৰ সৈতে যদি আপুনি খুন্দি তাক পানীত সিজাই ভাতৰ লগত দিনে 2 বাৰকৈ যদি আপুনি খায়, কিন্তু সেই মিশ্ৰণ আপুনি 30-40 দিন খাব লাগিব, যাৰ ফলত আপুনি পিত্তৰ ৰোগৰ কাৰণে হোৱা পেটৰ বিষৰ পৰা মুক্তি লাভ কৰিব। ভিডিঅ'টো যদি আপুনি আপোনাৰ উপকৃত বুলি ভাবে তেনেহ'লে শ্বেয়াৰ কৰক আৰু আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।